আগত মানে আমি ঢালাই কামৰ পৰা আহি আছিলোঁ মোৰ এটো ভতিজা লৰাই হয় ঢালাই কাম কৰিছিল ঢালাই কাম আমাৰ এটো দলনীতিকা তাৰ পৰা আহি আছিলোঁ আহোঁতে আমাক পেছাব লাগিলে পিছত পেছাব কৰিব গৈছোঁ তে পুলিচৰ গাড়ীটো একদম পুৰা স্পীডত আহিছে কোন জেগা হয় আহি এইটো আমাৰ ৰাজেন সিং ঘৰৰ অলপ আগত জেগাটোৰ নাম হাৰিগাঁৱেই বুলি কয় এইটো আৰু চেণ্টাৰো পৰে অলপ মাজে মাজে মানে এনেকুৱাতেই হৈছে পিছত মই ক'লোঁ যে বল যে তই মই পেচাব কৰি লওঁ মই পেচাব কৰোঁতে সি এইপিনে খাৰা হৈ আছে পুলিচৰ গাড়ীটো একদম ৰিটাৰ্ণ আহিছে আহি পেলাই তাৰ ওচৰত গৈ গৈ পেলাই কৈ আছে ইয়াক সুধিলে হয় ক'ৰ পৰা আহিছোঁ কওঁতে সি কৈ আছে যে নাই আমি ঢালাইৰ পৰা আহিছোঁ ইহঁতে একদম ডাইৰেক্ট লাঠি ওলাই ধুম ধাম পিটি আছে মই খাৰা হৈ চাই আছিলোঁ খাৰা হৈ চাওঁতে আৰু মই আস্তে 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 ঘূৰি আৰু তাক পিটিয়ে আছে মই দেখা নাই আৰু মই গুচি আহিছোঁ অ' বৰ্তা চিঞৰি আছে মোক বচা বচা বুলি কৈ আছে মই ক'ব পৰা নাই আস্তে আস্তে গুচি আহিছোঁ তাৰপিছত পুলিচে কি ঘৰত থৈ আছে নেকি পুলিচে মইতো দেখা নাই মইতো গুচিয়েই আহিলোঁ যিমান বেয়াকৈ পিটি আছে আৰু মই ক'ত থাকিম আৰু মই থাকিলেতো মোকো পিটিলে হয় সেইটো কাৰণে মই আৰু আহি গৈছোঁ কিবা গলতি কি ক'ব নহয় তাৰ কিবা গলতি আছিলে যদি তাক পিটি পেলাই থান সোমাই পেলাই থৈ দিব লাগিছিলে তেতিয়া আমি গৈ পেলাই কিবা এটা ক'লোঁ হয় তেহেঁতে এনেকৈ কৰা নাই গাৰ্জেনক সোমাই নাই তেহেঁতে জাগাত নি পেলাই আমাৰ ঘৰত ঘৰতখিনিত নদীয়াত পেলাই দিছে পিছত মই কৈছোঁ ৰ ৰ ৰ ৰ কওঁতে ইহঁতে ৰিটাৰ্ণ পলাইছে মই যেতিয়া ক'লোঁ এফ চি ফোন কৰিম ক'বলৈ যে তেতিয়া পলাইছে কালি মানে মই ঢালাৰ পৰা আহিছিলোঁ কালি মানে ৰাতি হৈ গ'ল এঘাৰটামান বাজি গৈছিলে ঢালাৰ পৰা মই আহি ৰাতিপুৱা চেণ্টাৰৰ পৰা আমাৰ ল'ৰা দিলা আহি মানে কাম চাম হৈ গ'ল ল'ৰা দিলা আহি আছিলে ইটো বাইক লৈ কোন চেণ্টাৰত পাইছে ল'ৰাবিলাকেও মাৰিছিলে তাৰপিছত আমাৰ ল'ৰা পাতিবিলাক আহি আছিলে লেবা পেলাই তেতিয়া আমাক ধৰি লৈছিলে কোনে মাৰিছিলে পুলিচে মই পুলিচে যিমান কৈ আছোঁ যে বুজাই নাই বোলো মাৰিয়ে আছে যিমান কৈ আছোঁ সিমান মাৰিয়ে আছে পিছত মই ধৰি লৈ গৈছিলে পৰুৱা চেণ্টাৰত পৰুৱা চেণ্টাৰলৈ পিছত ৰঘুতিনী আলিয়ত লৈ গ'ল ৰঘুতিনী আলিয়তেই মাৰি আছে যিমান কৈ আছোঁ সিমান মাৰিয়ে আছে গালত মোক গোটাই মাৰি আছে পিছত সিহঁতেও গাড়াই সিহঁতেও গাড়াই মাৰি আছে দুজনতে মাৰি আছিলোঁ পিছত ঘৰৰ পৰা যাওঁ ঘৰত গৈছে পেলাই দিছে আৰু পেলাই কৈ উঠি গুচি গ'ল তাৰপিছত কিবা খাই পূৰা মানে হেৰি আছিলে লাল এটা লৈ আছিলে খাই আছে মাৰি আছে মদ খাই আছিলে পুলিচকেইটাই মানে আজিটো মই চাইছোঁ পূৰা লাল হৈ গৈছে কোন থানা পুলিচ খাই নাজানো